মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই যদি তোমালোকৰ কিবা জানিবলগীয়া ৰৈ যায় বা তোমালোকৰ যদি কিবা প্ৰশ্ন থাকে তেন্তে তোমালোকে কমেণ্ট কৰিব পাৰা। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ অধ্যায় দুই, এচিড খাৰক আৰু লৱণ। এই পাঠটোৰ পৰা 2017 চনৰ ACLC একদমত প্ৰশ্ন নং 2 আৰু প্ৰশ্ন নং 18 এই দুটা প্ৰশ্ন আহিছিল। এতিয়া আমি এই দুটা প্ৰশ্ন আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। প্ৰশ্ন নং 2 আছে, অজীৰ্ণতাৰ চিকিৎসাৰ বাবে তলত কোন ধৰণৰ ঔষধ ব্যৱহাৰ কৰা হয়? এক মাৰ্ক অপশ্যনেল প্ৰশ্ন। এইটো আমি জানো, এণ্টিবায়'টিক, বেদনা নাহক, অম্ল নাহক, বীজাণুবাৰক। আমি কি জানো? অম্ল নাহক। ইয়াত চি অপশ্যনটো শুদ্ধ, অম্ল নাহক। আমাৰ এইটো আনচাৰ দিয়া হৈ গ'ল। এতিয়া আমাৰ সন্মুখত আছে প্ৰশ্ন নং 11, প্লাষ্টাৰ অফ পেৰিছ আৰু পানীৰ মাজৰ বিক্ৰিয়াটো দেখুৱাবলৈ এটা ৰাসায়নিক সমীকৰণ লিখা। প্লাষ্টাৰ অফ পেৰিছ আৰু পানীৰ মাজৰ ৰাসায়নিক বিক্ৰিয়াটো কপাৰ ছালফেট হেমিহাইড্ৰেট প্লাছ পানী কপাৰ ছালফেট জিপচাম, যিটো কপাৰ ছালফেট .2H2O অণু গঠন হ'ব। আমি এই বিক্ৰিয়াটো লিখি দিলেই আমাৰ এইটো প্ৰশ্নৰ বাবে এক মাৰ্কৰ আছে, আমি এক নম্বৰ পাই যাম। এতিয়া আমাৰ সন্মুখত আছে 2017 চনৰ NCLCI একজামৰ 18 নং প্ৰশ্ন, যিটো অধ্যায় 2 এচিড খাৰক আৰু লৱণ পাৰ্টিৰ পৰা আহিছিল। তোমাক দুটা দ্ৰৱ এ আৰু বি দিয়া হ'ল। দ্ৰৱ এৰ pH মান 3 আৰু দ্ৰৱ বিৰ pH মান 8। এতিয়া কোনটো দ্ৰৱত হাইড্ৰজেন আয়নৰ গাঢ়তা বেছি হ'ব সেইটো আমি নিৰ্ণয় কৰিব লাগে। এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ 28 পৃষ্ঠাৰ প্ৰশ্নাৱলীৰ 1 নম্বৰ প্ৰশ্নটোৰ সৈতে একে। তাত এ দ্ৰৱটোৰ pH মান 6 দিয়া আছে, ইয়াত আমাৰ 3 দিছে। গতিকে 6ৰ ঠাইত 3 লিখি আনচাৰটো আমি একেদৰে দিলেই হ'ব। দ্ৰৱ এৰ pH মান 3, দ্ৰৱ বিৰ pH মান 8। আমি জানো দ্ৰৱত হাইড্ৰজেন আয়নৰ গাঢ়তা বেছি হ'লে দ্ৰৱটোৰ pH মান কি হয়? কম হয়। গতিকে ইয়াত দ্ৰৱ এত হাইড্ৰজেন আয়নৰ গাঢ়তাটো কি হ'ব? বেছি হ'ব। এতিয়া কোনটো দ্ৰৱ আম্লিক আৰু কোনটো ক্ষাৰকীয় দ্ৰৱ? দ্ৰৱৰ pHৰ মান হাততকৈ কম হ'লে দ্ৰৱটো আম্লিক হয়। গতিকে ইয়াত 7তকৈ কম এ দ্ৰৱটো হে দ্ৰৱ এ আম্লিক, আকৌ pHৰ মান হাততকৈ বেছি হ'লে দ্ৰৱটো ক্ষাৰকীয় হয়, হে বি দ্ৰৱটো, দ্ৰৱ বি কি হ'ব? ক্ষাৰকীয়। এই প্ৰশ্নটোৰ আনচাৰ আমি এনেদৰে দিলেই হ'ল, এইটো 2 মাৰ্কৰ আনচাৰ দিব লাগিব। 2 মাৰ্কৰ আনচাৰ আমি এইখিনি কথা লিখিলেই হৈ যাব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰা আৰু যিমান পাৰা শ্বেয়াৰ কৰা, যাতে সকলোৱে ভিডিঅ'টো চাব পাৰে। ইয়াৰ উপৰি চেনেলটো ছাবস্ক্ৰাইব কৰি প্লে'লিষ্টত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা। প্লে'লিষ্টবিলাক মই ফেচবুক গ্ৰুপ, ফেচবুক পেজ, টেলিগ্ৰাম আদিত শ্বেয়াৰ কৰি থৈছোঁ, যাৰ লিংক মই ডিছক্ৰিপশ্যনত দি থৈছোঁ। তাৰ জৰিয়তেও তোমালোকৰ প্লে'লিষ্টত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা। তোমালোকৰ বিশেষ প্ৰয়োজন হ'লে ডিছক্ৰিপশ্যনত হোৱাটছআপ নম্বৰ দি থৈছোঁ, তাৰ জৰিয়তেও তোমালোকে মেছেজ কৰিব পাৰা।